নমস্কাৰ বন্ধুসকল, এয়া হৈছে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ কলা শাখাৰ টপ টেনৰ লিষ্ট। ইয়াৰে আগত মই বিজ্ঞান আৰু বাণিজ্য শাখাৰ আপলোড কৰিছোঁ। যদি আপুনি চোৱা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যনত লিংক আছে, তাতে গৈ চাব পাৰিব। আৰু সকলোকে অনুগ্ৰহ কৰিছোঁ ভিডিঅ'টি লাইক কৰি দিব। প্ৰথমতে চাব, নাম্বাৰ ওৱান খুচবু ফিৰদাস 478, দুই নম্বৰত দুজন আছে কৌশিক কছাৰী আৰু গীতাঞ্জলি বৰঠাকুৰ 475, তিনি নম্বৰত আছে এজন কনয়াশ্ৰী ভগৱতী 474, চাৰি নম্বৰত আছে এজন জুপিতৰা শৰ্মা 472, পাঁচ নম্বৰত আছে দুজন জগমোহন কলিতা আৰু শ্ৰুতি সোণোৱাল 470, ছয় নম্বৰত আছে শতাব্দী শইকীয়া 469, সাত নম্বৰত আছে চেমিন চুলতানা 468, আঠ নম্বৰত আছে শ্ৰুতিস্মৃতা বশিষ্ঠ 467, নৌ নম্বৰত আছে দীপাংকৰ দাস, মানিক ৰায় আৰু মনীষা বৰা, অংশুমান গগৈ, মানসী দাস, পাঁচজন আছে, টোটেল 466। আৰু দহ নম্বৰ পজিশ্যনত আছে কৃপাময় দাস, গুঞ্জন দাস, তাৰপিছত আছে শিৱানী নাথ 464। ধন্যবাদ।